আৰু আজি গুৱাহাটীলৈ আহিব কুইপৰ দুই শীৰ্ষ বিষয়া মধ্যস্থতাকাৰী কৌশিক ফুকনৰে কৰিব আলোচনা দুই অপৰহিত বিষয়া প্ৰণৱ কুমাৰ গগৈ আৰু ৰাম কুমাৰক কেনেদৰে উদ্ধাৰ কৰিব পৰা যায় সেই বিষয়ে কৰিব আলোচনা চৰম শাস্তি দিয়াৰ কথা কৈ আছিল কুইপৰ এই দুই বিষয়া কিন্তু ৰাইজৰ বিপুল দাবীক মানি লৈ আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাই স্থগিত ৰাখিছে ৰাম কুমাৰ আৰু প্ৰণৱ কুমাৰ গগৈৰ চৰম শাস্তি প্ৰদান কৰাৰ সিদ্ধান্তক মুকলি ৰাখিছে কুইপৰ সৈতে আলোচনা তথা মধ্যস্থতাৰ দুৱাৰ কৌশিক ফুকনে নিউজ 18ক সদৰি কৰা মতে দুই পক্ষৰ মাজত চলোৱা মধ্যস্থতা শেষ পৰ্যায়ত আছে আৰু চলিত মাহতে সফলতা লাভ কৰিব আজিৰ বৈঠকখন হ'ব মধ্যস্থতাকাৰী কৌশিক ফুকনৰ সৈতে আনুষ্ঠানিক বৈঠক মধ্যস্থতাকাৰী ফুকনে এই বৈঠকখনৰ পিছতে বাকী কামখিনি ত্বৰিত গতিত আগবাঢ়িব বুলি আশা প্ৰকাশ কৰিছে